নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ক্লাছ 6ৰ ইংৰাজী কিতাপখনৰ যিটো তৃতীয়টো লেচন মেৰণ্ড ছুইচ ফেমিলি এই পাঠটো আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। আৰু যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিবা। আহা তেন্তে আমি পাঠটো আলোচনা কৰোঁ। There was a family in Switzerland, a country that belongs to the western part of Europe. এটা পৰিয়াল আছিল ক'ত বুলি কৈছে ছুইজাৰলেণ্ডত a country that belongs to the western part of Europe, যিখন দেশ ইউৰোপৰ পাশ্চাত্য ইউৰোপৰ এখন কাণ্ট্ৰি হয়, দেশ হয়। They undertook a voyage and travel by the sea. সিহঁতে এটা যাত্ৰা কৰিছিলে আৰু সেই যাত্ৰাটো সাগৰীয় যাত্ৰা কৰিছিলে। But unfortunately the ship wrecked and they were marooned. আৰু কি হৈ গ'ল, সিহঁতৰ দুৰ্ভাগ্যবশতঃ যিখন শ্বিপ লৈ গৈছিলে, জাহাজ আছিলে, সেই জাহাজখন তাত বেয়া হৈ গৈছিলে আৰু সেই ঠাইতে ফচি গৈছিলে। They arrived in an island where they decided to take shelter. আৰু সিহঁতে গৈ পিনি এটা আইলেণ্ড দ্বীপত পাইছিলেগৈ য'ত সিহঁতে ডিচাইড কৰিছিলে, সিদ্ধান্ত গ্ৰহণ কৰিছিল যে তাতে সিহঁতে এতিয়া শেল্টাৰ বাসস্থান বনাই থাকিব। এতিয়া আহিছোঁ আমি মূল পাঠটোলৈ। অন দ্য ফাৰ্ষ্ট ডে অফ দ্য নাইট উই স্লেপ্ট অন দ্য গ্ৰাছ আণ্ডাৰ দ্য ট্ৰিজ। আৰু প্ৰথম ৰাতি আমি ঘাঁহনিৰ ওপৰতে, গছৰ তলৰ ঘাঁহনিৰ ওপৰতে শুইছিলোঁ। ইন দ্য মৰ্ণিং আৱাৰ ফাৰ্ষ্ট টাস্ক ৱাজ টু মেক এ লেডাৰ। আৰু পিছদিনা ৰাতিপুৱা আমাৰ প্ৰথমটো কাম আছিলে লেডাৰ বনোৱা, জখলা বনোৱা। উই হেড টু হেভ এ লেডাৰ ইন অৰ্ডাৰ টু ক্লাইম্ব ইন টু দ্য হাউচ ডেট উই ৱেৰ গোয়িং টু বিল্ড ইন এ জাইণ্ট ট্ৰী। তো উই হেড টু হেভ এ লেডাৰ, আমাৰ জখলা এখন থকাৰ অতি প্ৰয়োজন হৈছিলে। ইন অৰ্ডাৰ টু ক্লাইম্ব ইন টু দ্য হাউচ ডেট উই ৱেৰ গোয়িং টু বিল্ড ইন এ জাইণ্ট ট্ৰী। আমি আমাৰ ঘৰটোলৈ উঠি যাবৰ বাবে, বগাই যাবৰ বাবে যিটো ঘৰ আমি এতিয়া এজোপা ডাঙৰ গছৰ ওপৰত বনাবলৈ গৈ আছোঁ। We had plenty of rope, but we needed pieces of bamboo to make the steps of the ladder and some bows and arrows. We had plenty of rope. আমাৰ লগত বহু পৰিমাণে ৰছী আছিলে। But we needed piece of bamboo to make the steps of the ladder. কিন্তু আমাক কিছুমান অলপ বাঁহৰ প্ৰয়োজন হৈছিলে এই যিডাল লেডাৰ, সেই লেডাৰৰ ষ্টেপবোৰ বনাবৰ বাবে। তাৰমানে ৰছী আছিলে, ৰছীয়ে তোমাৰ এইফালে দিব, আকৌ ইয়াত আকৌ বাঁহ দিব লাগিব নহয় এনেকৈ ষ্টেপ বনাবৰ বাবে, জখলা আগতে বনাবৰ বাবে। গতিকে সেইটো কাৰণে সিহঁতৰ বেম্বো প্ৰয়োজন হৈছিলে। এণ্ড চাম bows and arrows, আৰু কিছুমান ধনুকাৰো প্ৰয়োজন হৈছিলে। উই ফাউণ্ড চাম বেম্বোজ গ্ৰ'য়িং বাই দ্য ৰিভাৰ এট চাম ডিষ্টেঞ্চ ফ্ৰম দ্য উড। আৰু সিহঁতে যিডোখৰ স্থানত আছিলে সেইডোখৰ স্থানৰ পৰা অলপ ডিষ্টেঞ্চত, অলপ দূৰত সিহঁতে কিছুমান বেম্বো পাইছিলে, যিখিনি বাঁহ নদীৰ কাষতে আছিলে, নদীৰ পাৰত। উই কাট দ্য পিচেছ উই নিডেড এণ্ড বাউণ্ড দেম টুগেডাৰ ইন এ বাণ্ডেল টু কেৰি বেক টু দ্য উড। আৰু সিহঁতে সেই বাঁহখিনি পিচ কৰি কাটিছিলে আৰু সিহঁতে বাণ্ডেলকৈ বান্ধিলে আৰু পিঠিতে সিহঁতে সেই কাঠনিখনলৈ, সেই হাবিখনলৈ কঢ়িয়াই আনিছিলে। অন আৱাৰ ৱে দেয়াৰ আৰ্নেষ্ট কেৰিড দ্য বাণ্ডেল হুৱাইল ফ্ৰিটছ এণ্ড আই হেল্ড আৱাৰ গানছ ৰেডি ফৰ উই নেভাৰ নিউ হোৱাট ৱাইল্ড এনিমেলছ উই উড মিট। আৰু আমি ৰাস্তাত যেতিয়া আহি আছিলোঁ তেতিয়া সেই বাণ্ডেলটো আৰ্নেষ্টে কঢ়িয়াই আনিছিলে আৰু ফ্ৰিজ আৰু মই মানে লিখকে কৈছে, ফ্ৰিজ আৰু আমি গানবিলাকে ৰেডি কৰি আনিছিলোঁ। আমি আচলতে ক'ব পৰা নাছিলোঁ সেই সময়ত কোনটো সময়ত আমি হয়তো কেনেকুৱা বনৰীয়া জীৱ জন্তু লগ পাওঁ। আৱাৰ ব্ৰেভ ডগ ফ্ল'ৰা ৱাক ইন ফ্ৰণ্ট অফ আছ। আৰু আমাৰ যিটো সাহসীয়াল কুকুৰ হয় ফ্ল'ৰা, তাৰ কুকুৰটোৰ নাম ফ্ল'ৰা, সি আমাৰ আগে আগে খোজকাঢ়ি আহিছিলে। ছাডেনলি ফ্ল'ৰা জাম্প ইন টু চাম বুছেছ বাৰ্কিং এক্সাইটেডলি। হঠাতে ফ্ল'ৰাই জঁপিয়াবলৈ ধৰিছিলে এজোপা জোপোহাৰ ওচৰত, জোপোহা গছৰ ওচৰত। ইমিডিয়েটলি এ ফ্লক অফ ফ্লেমিংগোজ ফ্লিউ আউট। আৰু লগে লগে ফ্লেমিংগো চৰাই কিছুমান সেই জোপোহাটোৰ পৰা উৰি গৈছিলে। ইট টুক আছ এ লং টাইম টু মেক দ্য লেডাৰ বাট উই ছাকচিডেড ইন ফিনিছিং ইট বিফ'ৰ নাইট ফল। আমি সেই জখলাখন বনাওঁতেনে বহু সময় লৈছিলে, কিন্তু তথাপিও কিন্তু আমি আন্ধাৰ হোৱাৰ আগে আগে সেইখন বনোৱাত সফল হৈছিলোঁ। দেন উই হেড টু ফিক্স ইট টু ওৱান অফ দ্য লোৱাৰ ব্ৰাঞ্চেছ অফ আৱাৰ
tree. তাৰ পিছত কি হৈছিল বুলি কৈছে then we had to fix it to one of the lower branches of our grand tree. তাৰ পিছতে আমি সেই ডাঙৰ গছজোপাৰ তলৰ এটা ব্ৰাঞ্চেছৰ ডালত গছৰ ডালত আমি সেইখন ফিক্স কৰিব লগা হৈছিলে. We did this by shooting an arrow with a rope attached to it over the branch. আৰু সেই কামটো আমি কৰিছিলোঁ এৰো শ্বুট কৰি লৈ পিনি এৰো তাৰমানে ধনুকাৰ ৰছী লগাই লৈ পিনি সিহঁতে কাঁড়ডাল মাৰি দিছিলে ধনুৱেদি আৰু গৈ লৈ পিনি সেই ধনুকাৰডাল গৈ লৈ পিনি গছৰ ডালত গৈ লৈ পিনি এনেকৈ লাগি পাক খাই ধৰিছিলেগৈ. The ladder was then pulled up and fixed in place. তাৰপিছত লেডাৰখন টানি লৈ পিনি তাত ফিক্স কৰি দিয়া হৈছিলে সেই ঠাইডোখৰত. It took us several days to make our house in the tree. সেই গছজোপাত আমাৰ ঘৰ বনোৱাত কেইবাদিনো প্ৰয়োজন হৈছিলে কেইবাদিনো লৈছিলে. The younger boys helped by searching for planks on the seashore. আৰু যিসকল সৰু সৰু ল'ৰা ছোৱালী আছিলে সিহঁতে seashore সাগৰীয় পাৰত সিহঁতে planks বিচাৰিছিল তাৰমানে খুঁটা বিচাৰিছিলে আৰু. They loaded this on the back of the cow and the donkey and brought them to us. আৰু সিহঁতে সেইখিনি গোটেইখিনি গৰু আৰু ডংকি গাধৰ পিঠিত উঠাই লৈ পিনি কঢ়িয়াই আনিছিলে. Fritz and I were busy cutting away the branches in the middle of the tree. Fritz আৰু মই সেই গছজোপাৰ যিখিনি মাজৰ যিখিনি ডাল আছিলে সেই ডালবিলাকে কটাত ব্যস্ত আছিলোঁ. Then we nailed down some planks and made a floor with a wooden fence around it. আৰু তাৰপিছত আমি সেই সিহঁতে অনা প্লাংকছখিনি অলপ বান্ধি মেলি লৈ পিনি এখন ফ্ল'ৰ তৈয়াৰ কৰিছিলোঁ তাতে. We hung 6 hammocks on to some higher branches. আৰু যিখিনি ওখ ডাল আছিলে সেই ডালখিনিত আমি 6খন হেমক্স বান্ধিছিলোঁ. হেমক মানে তোমাৰ জোলনাগতে আৰু শুবলৈ ব্যৱহাৰ কৰা জোলনাগতে ঠিক আছে. Finally we covered the branches above us with sailcloth to make a roof. তাৰপিছত আমি অৱশেষত আমাৰ ওপৰ ফালে ব্ৰাঞ্চেছৰ গছৰ ডালবোৰৰ ওপৰত এখন sailcloth ডাঠ কাপোৰ এখন লগাইছিলোঁ যিখন ৰুফৰ গতে কাম কৰিছিলে. কি বুলি কয় তোমাৰ বৰষুণ নপৰিবৰ বাবে চালিৰ গতে কাম কৰিছিলে. Later on I intend to make a wooden roof. আৰু তাৰ পাছত মই এখন উডেন কাঠৰ এখন ৰূপ বনোৱাত মনস্থ কৰিছিলোঁ. The sailcloth which made the roof also formed 2 walls of the house. আৰু যিখন sailcloth ওপৰত ৰূপ হিচাপে ব্যৱহাৰ কৰা হৈছিলে সেইখনে প্ৰায় 2খন ৱালৰ গতেও কাম কৰিছিলে ঘৰটোৰ. The third wall was the trunk of the tree. আৰু যিখন তৃতীয়খন ৱাল সেই ৱালখন তোমাৰ গা গছডালে হৈছিলে গছৰ গা গছডাল শকত আছিলে বহুত ডাঙৰ সেই গা গছডালে তৃতীয়খন ৱাল হৈছিলে. The fourth side was left open. আৰু যিটো চতুৰ্থ ছাইডটো আছিলে সেই ছাইডটো খুলি থোৱা হৈছিলে. It gave a beautiful view over the tree to the ocean. আৰু সেই চতুৰ্থ যিটো ছাইড আছিলে খুলি থোৱা সেই মুক্ত ঠাইডোখৰ পৰা ধুনীয়াকৈ গোটেই গছ গছনি আৰু সাগৰখন দেখিবলৈ পোৱা গৈছিলে. Besides all these, I made a table and some benches which I placed at the foot of the tree. ইয়াৰ উপৰিও মই এখন টেবুল আৰু কিছুমান বেঞ্চ বনাইছিলোঁ যিখিনি মই গা গছডালৰ তলত একেবাৰে গছৰ তলত দিছিলোঁ. That was our dining room. আৰু সেইটো আমাৰ ডাইনিং ৰুম আছিল. By Sunday our home was complete. আৰু দেওবাৰ দিনা আমাৰ ঘৰটো সম্পূৰ্ণ হৈ গৈছিলে. That day we kept as we always did for prayer, rest and pleasant talk. আৰু সেই দিনাখনি দেওবাৰ দিনা কথা কৈছে আনুকালে যেনেকৈ সিহঁতে সদায় কটাইছিলে দিন প্ৰাৰ্থনা কৰি জিৰণি কৰি আৰু প্লিজেণ্ট টক কিছুমান কথা বতৰা আলোচনা কৰিলে সিহঁতে সেই দিনটো তেনেকেই পাৰ কৰিছিলে. I think it is time for us to give a name for our home. I said to my family. মই মোৰ পৰিয়ালটোক কৈছিলোঁ যে মই ভাবোঁ এতিয়া আমাৰ এই ঘৰটোৰ এটা নাম দিব লাগে. And we ought to give names to the other parts of island that we know. আৰু আমি এই আইলেণ্ডটোৰ এই দ্বীপটোৰ যিখিনি স্থান জানো এই স্থানখিনিও নাম এতিয়া দিয়াটো প্ৰয়োজন আছে দিব লাগিব. Let's think of names that will remind us of our adventures. আৰু এতিয়া সকলোৱে মনত পেলোৱা ভাবা আমাৰ এডভেঞ্চাৰ যি আমি দুঃসাহসিকতাৰ ওপৰত ভিত্তি কৰি লৈ পিনি কি মনলৈ অহা নাম কিছুমান আমি এই ঠাইবোৰক দিম. এ গুড আইডিয়া দে অল এগ্ৰি. সিহঁত সকলো সন্মত হ'ল যে বহুত এটা ভাল কথা বা বহুত ভাল ধাৰণা বুলি গোটেইখনে সন্মত হ'ল. ফাৰ্ষ্ট অফ অল আই ছেইড হোৱাট নেম শ্বেল উই গিভ টু দ্য বে হুৱেৰ উই লেণ্ডেড. প্ৰথমে মই কৈছিলোঁ যে আমি যিডোখৰ স্থানত লেণ্ড কৰিছিলোঁহি অৱতৰণ কৰিছিলোঁহি নামিছিলোঁহি সেই স্থানডোখৰ নামটো কি দিম. লেটছ কল ইট ছেফটি বে ছেইড মাই ৱাইফ বিকজ দে আৰ দ্য গুড গড ব্ৰট আছ টু ছেফটি. তাৰপিছত মোৰ ৱাইফে লিখকৰ ঘৈণীয়েকে কৈছিলে যে সেইডোখৰক আমি ছেফটি বে বুলি কওঁ কাৰণ সেই ভগৱানে আমাক সেই স্থানডোখৰলৈ বৰ ধুনীয়াকৈ ছেফটিকে সেই ঠাইডোখৰতে পোৱাইছিলেহি তেনেকৈ বুলি কৈছে. উই অল এগ্ৰিড ডেট দ্য নেমছ ৱাজ এন এক্সিলেণ্ট ওৱান. আৰু আমি সকলোৱে এটা অতি উত্তম নাম হিচাপে সেইটোক সন্মত হৈছিলোঁ.
That place where we found the flamingo should be called Flamingo Marsa. আৰু যিডোখৰ ঠাইত ফ্লেমিংগো চৰাইবোৰ উৰি গৈছিলে সেই ঠাইডোখৰ নাম ফ্লেমিংগো মাৰ্চা বুলি দিছিলে। Said Ernest and again we all approve. সেই কথাষাৰ নামটো দিছিলে আৰ্নেষ্টে আৰু আমি সকলোৱে সেই নামটোত সন্মত হৈছিলোঁ। Let's call the bridge family bridge, my wife suggested, because all the family member helped to make it. তাৰপিছত কৈছে যিখন ব্ৰিজ আমি গোটেই পৰিয়ালটোৱে গোট খাই লৈ পিনি বনাইছিলোঁ সেইকাৰণে সেই ব্ৰিজখন সেই দলংখনৰ নাম হওক ফেমিলি ব্ৰিজ বুলি লিখকৰ পত্নীয়ে কৈছিলে। Let's give the name of Cape Disappointment to the place where we look in vain for the sailor, I said. মই কৈছিলোঁ যিডোখৰ স্থানত আমি কোনো নাবিকৰ বাবে অপেক্ষা কৰি আছিলোঁ, কোনো ইনভেইন আছিলে, নিষ্ফল আছিলে, পোৱা নাছিলোঁ, সেই স্থানডোখৰ কি বুলি দিয়া হয় বুলি কৈছিলোঁ। Let's call the river Jackal River, said Jack. জেকে কৈছিলে তাৰপিছত নদীখনৰ নাম জেকাল ৰিভাৰ দিয়া হওক। So far we were in complete agreement, আৰু আমি সেই নামটোতো সম্পূৰ্ণৰূপে এগ্ৰী হৈছিলোঁ। However we could not agree on the name for our new home. কিন্তু তথাপি কিন্তু আমি আমাৰ ঘৰটোৰ নামত ঘপককেনে এগ্ৰী সন্মত হ'ব পৰা নাছিলোঁ। What about Tree Castle or Fig Town? Boys suggested. ল'ৰাবোৰে কৈছিলে যে ট্ৰী কেচেল বা ফিগ টাউন হ'লে কেনেকুৱা হ'ব। But I did not take either names. কিন্তু মই সেই দুইটা নামৰ এটাও লোৱা নাছিলোঁ, ভাল পোৱা নাছিলোঁ। Call it Eagle's Nest, said Fritz. ফ্ৰিজে ক'লে এইটো ইগল নেষ্ট দিয়া হয়, ইগলৰ বাঁহ বুলি দিয়া হওক বুলি কৈছে। Our house is on more like a nest than a castle or a town. The eagle is the king of birds and we are like kings here. তাৰপিছত কৈছে যে our house is on more like a nest than a castle or town. আমাৰ যিটো ঘৰ হয় সেই ঘৰটো নেষ্টৰ কেচেল বা কোনো টাউনৰ নিচিনা নহয়, নেষ্টৰ লিখিয়াহে। দ্য ইগল ইজ দ্য কিং অফ বাৰ্ডছ এণ্ড উই আৰ লাইক কিংছ হিয়াৰ। ইগল চৰাইটো গোটেইবোৰ চৰাইৰ কিং হয়, ৰজা হয়, এণ্ড উই আৰ লাইক কিংছ হিয়াৰ, আৰু আমি ইয়াত ৰজাৰ আগতে হৈ আছোঁ। উই আৰ নট কিংছ য়েট, আই ট'ল্ড হিম। মই কৈছিলোঁ, লিখকে কৈছে যে উই আৰ নট কিংছ য়েট, আমি এতিয়ালৈকে কিং হোৱা নাই, ৰজা হোৱা নাই। লেটছ কল ইট ফেলকনছ নেষ্ট, এইটো ফেলকনৰ বাঁহ বুলি কোৱা হওক। এণ্ড আই হোপ ডেট ইউ আৰ অল এজ ব্ৰেভ এজ ফেলকনছ, আৰু মই ভাবোঁ আমি সকলোৱে, তোমালোক সকলোৱে ফেলকন চৰাইৰ নিচিনা সাহসী। য়েছ দ্য বয়জ ক্ৰাইড আউট, উই শ্বেল কল ইট ফেলকনছ নেষ্ট, আৰু ল'ৰাবোৰে সকলোৱে হয় বুলি মান্তি হৈছিলে, আৰু আমি সকলোৱে এই ঘৰটোৰ নাম ফেলকনছ নেষ্ট বুলি দিছিলোঁ। গতিকে ইমানেই আছিলে। যদিহে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিবা আৰু বন্ধুবোৰলৈ শ্বেয়াৰ কৰিব নাপাহৰিবা। নেক্সট ভিডিঅ'ত আমি প্ৰশ্ন উত্তৰ আলোচনা কৰিম। ধন্যবাদ।